নমস্কাৰ ষ্টাডি হাব নিউ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি আমি সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ এছাইনমেণ্টসমূহৰ ফ্ৰণ্ট পেজসমূহ নিজৰ মোবাইলৰ সহায়তে কেনেকৈনো খুব সুন্দৰভাৱে বনাব পাৰিব সেই বিষয়ে এই ভিডিঅ'ৰ মাধ্যমেৰে আলোচনা কৰিম। ইয়াৰ বাবে আপোনালোকৰ এটা এপ্লিকেশ্যন লাগিব। আপোনালোকক সেই এপ্লিকেশ্যনটো হৈছে ৱৰ্ড ফাইল আপোনালোকে মোবাইলত ইনষ্টল কৰি ল'ব। আৰু দুটা বস্তু আপোনালোকে গুগলৰ পৰা আগতীয়াকৈ ডাউনলোড কৰি ৰাখিব। এটা হৈছে Kkhsouৰ লগ'টো আৰু নেক্সট পেজ বৰ্ডাৰ লাইন। আপোনালোকে গুগলত গ'লে এনেকুৱা বিভিন্ন পেজ বৰ্ডাৰ লাইন পাব। গতিকে বৰ্ডাৰ লাইন আপোনালোকে আগতীয়াকৈ ডাউনলোড কৰি ৰাখিব। এই দুটা বস্তু আপোনালোকে লগো আৰু বৰ্ডাৰ লাইন এই দুটা বস্তু আপোনালোকে আগতীয়াকৈ ডাউনলোড কৰি ল'ব। এতিয়া বলক আমি ফ্ৰণ্ট পেজ বনাওঁ। এনেদৰে ইনষ্টল কৰি লোৱা এপ্লিকেশ্যনটোত ক্লিক কৰিব। ৱৰ্ডত ক্লিক কৰিলোঁ, এটা পেজ লৈ ল'লোঁ, ব্লেংক ডকুমেণ্ট দেখা পাইছে তাতে ক্লিক কৰি ল'ব। আমাৰ সন্মুখত এনেদৰে এপ্লিকেশ্যনটো খোল খাইছে। হোমত ক্লিক কৰিব। হোমত ক্লিক কৰি আপোনালোকে লেআউটত ক্লিক কৰিব। চাইজ কৰি আপোনালোকে A4 চাইজ কৰি ল'ব। তেতিয়া আপোনালোকৰ পেজটো বনোৱাত সুবিধা হ'ব। A4 চাইজতে যিহেতু আমি উলিয়াম। নেক্সট আপোনালোকে ফণ্ট চাইজটো আপোনালোকে অলপ বঢ়াই ল'ব পাৰে। মই অলপ বঢ়াই ল'লোঁ, 18 কৰি ল'লোঁ। নেক্সট ফণ্ট ষ্টাইলটো চেঞ্জ কৰি ল'ব পাৰে। নিজৰ ইচ্ছামতে কি বিভিন্ন ফণ্ট ষ্টাইল আহে, আপোনালোকে ফণ্ট ষ্টাইলটো দি ল'ব। মই এটা ফণ্ট ষ্টাইল দি ল'লোঁ। মই 18 ফণ্ট চাইজ কৰি ল'লোঁ আৰু ফণ্ট ষ্টাইল এটা যিকোনো এটা ফণ্ট ষ্টাইল দি ল'লোঁ। আপোনালোকে নিজৰ ইচ্ছামতে দি ল'ব পাৰিব। এতিয়া মই ইয়াতে টাইপ কৰিম কৃষ্ণকান্ত হেণ্ডিক ষ্টেট অ'পেন ইউনিভাৰ্চিটি। এনেদৰে মই ইয়াতে টাইপ কৰিছোঁ, দেখা পাইছে আপোনালোকে। বিভিন্ন ফণ্ট ষ্টাইল আপোনালোকে নিজৰ ইচ্ছামতে দিব পাৰে। বেলেগ বেলেগ ফণ্ট ষ্টাইলবিলাক দি ল'ব পাৰে, ভাল লাগে দেখিবলৈ। যিহেতু এছাইনমেণ্টৰ ফ্ৰণ্ট পেজটো আপোনালোকৰ অলপমান দেখাত ধুনীয়া হ'ব লাগে, এট্ৰেক্টিভ হ'ব লাগে। যিহেতু এনচাৰৰ লগতে আপোনালোকৰ ডিচিপ্লিনৰ ওপৰতো ডিচিপ্লিনৰ ওপৰতো মাৰ্ক দিয়ে। এনেদৰে মই টাইপ কৰি ছিলেক্ট কৰি ল'ম। ছিলেক্ট কৰি মিডিল পৰ্চনত আনি ল'ম। মই মিডিলত আনি ল'লোঁ, দেখিবলৈ ভাল হয়। এনেকৈ দেখাত ধুনীয়া হোৱাকৈ আপোনালোকে ফ্ৰণ্ট পেজটো খুব সুন্দৰভাৱে তৈয়াৰ কৰি ল'ব পাৰিব নিজৰ মোবাইলৰ সহায়তে। একেবাৰে কষ্ট নহয়, আপোনালোকে ষ্টেপ বাই ষ্টেপ ফ'ল' কৰক। নেক্সট ইনচাৰ্ট কৰিলোঁ। ইনচাৰ্টত ক্লিক কৰি ফটোত গ'লোঁ। ফটোত ক্লিক কৰিলোঁ। আমি ইয়াতে এতিয়া লগো লগাম। যিহেতু ডাউনলোড কৰি ৰাখিব দিছিলোঁ আপোনালোকক লগোটো। এনেদৰে ফাইল মেনেজাৰত যাব। আপোনালোকে ডাউনলোড কৰি ৰখা লগোটো আপোনালোকে ইয়াৰ পৰা ছিলেক্ট কৰি ল'ব। মই অলৰেডি ডাউনলোড কৰি ৰাখিছোঁ, মই ল'লোঁ। আপোনালোকে এডজাষ্ট কৰি ল'ব পাৰে, ক্ৰপ কৰি এডজাষ্ট কৰি ল'ব পাৰে। মই এনেদৰে লগোটো আনিলোঁ। আপোনালোকে নিজৰ মতে আপোনালোকে লগোটো এনেদৰে আপোনালোকে চাইজটো আপোনালোকে আপ ডাউনো কৰি ল'ব পাৰে, অলপ বঢ়াই ল'ব পাৰে চাইজটো, যিমান চাইজত লাগে আপোনালোকে। মই ইমানেই ৰাখিছোঁ। এনেদৰে লগোটো মই পেষ্ট কৰিলোঁ, দেখিবলৈ খুব সুন্দৰ হৈছে। তলত লিখিছোঁ মই এতিয়া হোম এছাইনমেণ্ট। যিহেতু আমি হোম এছাইনমেণ্টৰ ফ্ৰণ্ট পেজ বনাই আছোঁ। নেক্সট লিখিব আপোনালোকে বেচেলৰ অফ আৰ্টছ, বা যাৰ যিটো যোনে যি কৰি আছে সেইটো আপোনালোকে ইয়াতে টাইপ কৰিব। মই বেচেলৰ অফ আৰ্টছৰ কাৰণে যিহেতু মই বনাই আছোঁ, BA কাৰণে কৰি আছোঁ, এতিয়া বেচেলৰ অফ আৰ্টছ লিখিছোঁ। ছাইডত আপোনালোকে লিখি দিব পাৰে অনাৰ্ছ, যিসকলে অনাৰ্ছ লৈছে, আছামিজত হওক, ইংলিছত, ইকনমিক্সত যিহত লৈছে। বেচেলৰ অফ আৰ্টছ লিখি ছাইডত ব্ৰেকেটত অনাৰ্ছ বুলি আপোনালোকে অনাৰ্ছ বুলি দি দিব। দি এনেদৰে আপোনালোকে টাইপ কৰি ল'ব। এতিয়া মই এটা ছিলেক্ট কৰি ল'ম, কৰি চাইজটো অলপ বঢ়াই ল'ম। বেচেলৰ অফ আৰ্টছ হোম এছাইনমেণ্ট, এনেদৰে আপোনালোকে ইয়াতে টাইপ কৰিব পাৰে। ছিলেক্ট কৰি লৈ মই চাইজটো অলপমান বঢ়াই ল'ম, অলপ ডাঙৰ কৰি ল'ম। 20 কৰি ল'লোঁ মই। হোম এছাইনমেণ্টটো অলপ ডাঙৰ কৰি ল'ম, যিহেতু ফ্ৰণ্ট পেজ বনাই আছোঁ হোম এছাইনমেণ্টৰ। গতিকে হোম এছাইনমেণ্ট আমি অলপমান ডাঙৰ কৰি ল'ম। আমি 22 কৰি ল'লোঁ, আৰু অলপ ডাঙৰ কৰি লওঁ, 24 কৰি লওঁ। আপোনালোকে ইয়াতকৈও ডাঙৰ কৰি ল'ব পাৰে, 26 কৰি ল'ব পাৰে, নিজৰ ইচ্ছামতে কৰি ল'ব পাৰে। নেক্সট আপোনালোকে ইয়াতে টাইপ কৰিব কোন ছেমিষ্টাৰ হয় আপোনালোকৰ, ফাৰ্ষ্ট ছেমিষ্টাৰ, থাৰ্ড ছেমিষ্টাৰ, ফিফ্থ ছেমিষ্টাৰ, ছেকেণ্ড ছেমিষ্টাৰ, যি হয় আপোনালোকে ইয়াতে টাইপ কৰি ল'ব। মই ফাৰ্ষ্ট ছেমিষ্টাৰটো যিহেতু অলৰেডি ইতিমধ্যে ফাৰ্ষ্ট ছেমিষ্টাৰ এছাইনমেণ্ট চলি আছে, এছাইনমেণ্টসমূহ দি আছে, গতিকে মই ফাৰ্ষ্ট ছেমিষ্টাৰৰ কাৰণে বনাই আছোঁ। ফাৰ্ষ্ট ছেমিষ্টাৰ ছেশ্যনটো যিহেতু জানুৱাৰী হয়, জানুৱাৰী ইয়াৰটো দিব পাৰে আপোনালোকে 2025। ফাৰ্ষ্ট ছেমিষ্টাৰ জানুৱাৰী 2025। এনেদৰে আপোনালোকে দি ল'ব।
আপোনালোকে এণ্টাৰ কৰি ল'ব, অলপ তলত আহি ল'ব। তলত আহি আপোনালোকে নেক্সট আপোনালোকে ইয়াত দিব পাৰে। তলত আহি ল'লোঁ, তলত আহি লেফ্ট কৰি ল'ব। লেফ্টত আপোনালোকে টাইপ কৰিব ছাবমিটেড বাই, কাৰ দ্বাৰা জমা কৰা হৈছে, কাৰ দ্বাৰা ছাবমিট কৰা হৈছে, সেইখিনি ডিটেইলছ আমি তলত টাইপ কৰিম। সেইবাবে আপোনালোকে ইয়াতে ছাবমিটেড বাই লিখি ল'ব। লিখি আপোনালোকে ছিলেক্ট কৰি আণ্ডাৰলাইন কৰি ল'ব। আপোনালোকে ফণ্ট ষ্টাইল এইটো চেঞ্জ কৰি ল'ব পাৰে, মই দিয়া নাই। মই যিহেতু আপোনালোকক দেখাবৰ কাৰণে বনাই আছোঁ কেনেকৈ বনাব ফ্ৰণ্ট পেজ, মই এটাই ফণ্ট ষ্টাইল দি ৰাখিছোঁ। আণ্ডাৰলাইন কৰি ল'ব এনেদৰে আণ্ডাৰলাইন কৰি লোৱাৰ পিছত আপোনালোকে তলত আপোনালোকৰ ডিটেইলছবিলাক ভৰাব। নাম, আপোনাৰ এনৰলমেণ্ট নাম্বাৰ, কোৰ্চ টাইটেল, আপোনাৰ ডেট অফ ছাবমিশ্যন, নেক্সট আহিব আপোনাৰ ষ্টাডি চেণ্টাৰ ক'ড, ষ্টাডি চেণ্টাৰ নেম, এই সকলোখিনি ডিটেইলছ ভৰাব। মই ইয়াতে নেম XYZ দিলোঁ। নেক্সট এনৰলমেণ্ট নাম্বাৰ মই দিম, কিবা এটা দিম এনৰলমেণ্ট নাম্বাৰ, ছাপ'জ 1 2 3 4 5 6 7 8 8টা এনৰলমেণ্ট নাম্বাৰ মই ইয়াতে টাইপ কৰিছোঁ। নেক্সট আপোনালোকে দিব পাৰে ষ্টাডি চেণ্টাৰ ক'ড দিব পাৰে। ষ্টাডি চেণ্টাৰ ক'ড দিম মই ইয়াতে। মই কোৰ্চ টাইটেলটো দিম আগতে। নেক্সট ষ্টাডি চেণ্টাৰ ক'ড দিম, কোৰ্চ টাইটেলটো আগত দিব, নেম লিখিব, নেক্সট এনৰলমেণ্ট নাম্বাৰ দিব, তাৰপিছতে কোৰ্চ টাইটেল দিব, কি হয় আপোনাৰ ছাবজেক্টটো, কোনটো এছাইনমেণ্টৰ ফ্ৰণ্ট পেজ বনাইছে সেই বিষয়টো আপোনালোকে ইয়াতে লিখিব কোৰ্চ টাইটেলত। নেক্সট ষ্টাডি চেণ্টাৰ ক'ড দিম। ষ্টাডি চেণ্টাৰ ক'ড কি হয় আপোনালোকৰ সেইটো আপোনালোকে ইয়াতে নিজৰ চেণ্টাৰ ক'ডটো আপোনালোকে চাই ল'ব। যিহেতু প্ৰত্যেকটো চেণ্টাৰত এটা ক'ড থাকে, গতিকে চেণ্টাৰ নাম আপোনালোকে ক'ডটো দিব। নেক্সট আপোনালোকৰ চেণ্টাৰ নেমটো দিব, য'ত আপোনালোকে এডমিশ্যন লৈছিলে, যিটো চেণ্টাৰৰ পৰা আপোনালোকে ষ্টাডি কৰিছে বা অধ্যয়ন কৰিছে, যিটো চেণ্টাৰৰ পৰা, সেই চেণ্টাৰটোৰ আপোনালোকে নামটো দিব পাৰে। ষ্টাডি চেণ্টাৰ নেম দেখিবলৈ খুব সুন্দৰ হ'ব এনেকৈ আপোনালোকে যদি গোটেই ডিটেইলছখিনি ভৰাই লয়। নেক্সট আপোনালোকৰ ডেট অফ ছাবমিশ্যন আহিব। মই ডেট অফ ছাবমিশ্যন ইয়াতে টাইপ কৰিম। ডেট অফ ছাবমিশ্যন দিব আপোনালোকে, কোনটো ডেটত আপোনালোকে এছাইনমেণ্টটো ছাবমিট কৰিব সেই ডেটটো আপোনালোকে ইয়াতে ফিল আপ কৰিব। ডেট অফ ছাবমিশ্যনত সেই ডেটটো আপোনালোকে দিব পাৰিব। নেক্সট দিম মই ফোন নাম্বাৰ দি দিম ইয়াতে। ফোন নাম্বাৰ নহয়, মোবাইল নাম্বাৰ দিম। মোবাইল লিখিব MOB.number, মোবাইল নাম্বাৰ বুলি দিব, মোবাইল নাম্বাৰ দিম। নেক্সট দিব পাৰে আপোনাৰ মেইল ID দিব পাৰে। আপোনালোকৰ সম্পূৰ্ণ ডিটেইলছটো ইয়াতে দি দিয়া হ'ব। আপোনাৰ ইমেইল IDটো আপুনি দি দিব পাৰে। মই মেইল IDটো আপোনাৰ দি দিছোঁ ইয়াতে। এনেদৰে এটা খুব সুন্দৰ ফ্ৰণ্ট পেজ আপোনালোকৰ সন্মুখত ওলাই পৰিব। আপোনালোকে চাব, বহুত ধুনীয়া লাগিব। এনেদৰে আপোনালোকে বহুতে হাতেদি লিখি দিয়ে, হাতেদি লিখাতকৈ এনেকৈ যদি টাইপ কৰি দিয়ে খুব সুন্দৰ হয় দেখিবলৈ। এনেকৈ লগটো লগাই আপোনালোকে যদি KKHSOUৰ লগটো লগাই এনেদৰে যদি আপোনালোকে এটা ফ্ৰণ্ট পেজ নিজৰ মোবাইলত তৈয়াৰ কৰি আপোনালোকে যদি দিয়ে, তেতিয়াহ'লে খুব সুন্দৰ হয়, দেখিবলৈ ভাল লাগে, এট্ৰেক্টিভ হয়। এনেদৰে আপোনালোকে মিলাই ল'ব। মই মিলাই আছোঁ, এনেদৰে মাজলৈ আনি ল'ব, দেখিবলৈ ভাল হ'ব। এনেদৰে মিলাই লোৱাৰ পিছত আপোনালোকে বৰ্ডাৰ লাইন লগাম। এতিয়া মই হৈ গৈছে সম্পূৰ্ণ ফ্ৰণ্ট পেজটো আপোনালোকে দেখিব পাইছে, সম্পূৰ্ণ হৈ গৈছে। বৰ্ডাৰ লাইন লগাম। ইয়াৰ বাবে আপোনালোকে কাৰ্চাৰডাল থাকে, যিডাল কাৰ্চাৰডাল আপোনালোকে একদম ফ্ৰণ্টত লৈ যাব। মই যিহেতু ফ্ৰণ্টত লৈ গৈছোঁ, দেখা পাইছে নামৰ আগত লৈ গৈছোঁ। তাৰপিছত ইনচাৰ্ট কৰিব, পিকচাৰত গ'লোঁ, ফটোত যাব। বৰ্ডাৰ লাইনটো অলৰেডি ডাউনলোড কৰি ৰাখিছিলোঁ মই, আপোনালোকক ডাউনলোড কৰি ল'ব। তেনেদৰে মই কোৱাৰ দৰে ডাউনলোড কৰি লৈছোঁ। মই বৰ্ডাৰ লাইনটো ইয়াৰ পৰা এতিয়া ইনচাৰ্ট কৰিম। বিভিন্ন বৰ্ডাৰ লাইন আহিব, আপোনালোকে গুগলৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। মই এইটো ডাউনলোড কৰি ৰাখিছিলোঁ। বৰ্ডাৰ লাইনটো অহাৰ পিছত আপোনালোকে কি কৰিব, তলত যাব, এইটো দেখা পাইছে আপোনালোকে কাৰ্ভ লাইন এটা, ইয়াতে ক্লিক কৰিব। ক্লিক কৰি আপোনালোকে বিহাইণ্ড টেক্সট ক্লিক কৰিব। তলত যাব, বিহাইণ্ড টেক্সট ক্লিক কৰিলে এনেদৰে টেক্সটখিনি যিখিনি লিখিছে সেইখিনি ফ্ৰণ্টত আহি যাব, বৰ্ডাৰ লাইনটোৰ ওপৰত আহি যাব। অহাৰ পিছত আপোনালোকে বৰ্ডাৰ লাইনটো এডজাষ্ট কৰিব লাগিব নিজৰ মতে। আপোনালোকে বৰ্ডাৰ লাইনটো এনেদৰে এডজাষ্ট কৰি ল'ব। একদম কষ্ট নহয়, আপোনালোকে ষ্টেপ বাই ষ্টেপ যদি ফ'ল' কৰে, মই যেনেদৰে কৈছোঁ এনেদৰে যদি আপোনালোকে ষ্টেপ বাই ষ্টেপ ফ'ল' কৰে, খুব সুন্দৰকৈ আপোনালোকে বৰ্ডাৰ লাইনসহ আপোনালোকে এটা ফ্ৰণ্ট পেজ তৈয়াৰ কৰি ল'ব পাৰিব। দেখিবলৈ খুব ধুনীয়া হয়। এনেদৰে বৰ্ডাৰ লাইনসহ মই এটা ফ্ৰণ্ট পেজ তৈয়াৰ কৰি উলিয়ালোঁ। আপোনালোকে কেনেকুৱা হৈছে আপোনালোকে কমেণ্টত জনাব। যদি বেলেগ ডিজাইনৰো লাগে, বেলেগ ডিজাইনতো আপোনালোকে বনাই ল'ব পাৰিব, নিজৰ ইচ্ছামতে বনাব পাৰিব। এনেদৰে এতিয়া মই এইটো প্ৰিণ্ট কৰি ৰাখিম, কৰি লৈ পেলাই আপোনালোকে প্ৰিণ্ট কৰি উলিয়াই আনিব পাৰিব। প্ৰিণ্ট কৰি উলিয়াই আনি আপোনালোকে এনেদৰে এটা খুব সুন্দৰ পেজ এছাইনমেণ্টৰ লগত গাঁঠি দিলে আপোনালোকৰ খুব সুন্দৰ এটা নাম্বাৰ কেৰি কৰিবলৈ সক্ষম হ'ব। আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ। ধন্যবাদ।